Hi guys. আমি এটা উলাই আহিছো আৰু আমাৰ ঘৰত আহিছিলে আলোহি। এটো আলোহি নহয় বাৰু। এটো কোন হয়? এটো কোন হয়? আমি গ্রেসকা। অ এটো বৰ গ্রেসকা। হেই ফালে আছে আলোহি দুটা। আগতে দেখিছে? আগতে আপোনালোকে দেখিছে যোৱা কালি আহিলে? আমি কত গৈ আছো এতিয়া? Actually, মই মোৰ বাৰ্থডে ব্লগত আপোনালোকক কৈছিলোঁ আমাৰ বৌ গাটো ভাল নহয় চ' বৌ এডমিট আছে হস্পিটেলত আমি তালে যাম তাৰপৰা ইহঁতকেইটা যিহেতু আহিছে অকণমান ক'ৰবাত যাম এতিয়ালৈকে ক'ত যাম ভাবা নাই গানটো দি আছোঁ ৰ'বা ৰ'বা খুৰী কথা কৈ আছে ন তাৰপিছত লগাই দিম হা ত' বৌৰ ওচৰত যাম আৰু ইয়াকো বৌয়ে দেখা নাই আজি 4-5 days মানে হৈ গ'ল বৌ এডমিট হৈ থকা তাক বৌৰ ওচৰত থৈ আমি অকণমান ফুলৰ ফালে যাম ক'ত যাম আপোনালোকক ক'ম আৰু দেখাম তুমি আজি ক'ত যাবা মানে মনত পৰিছে তাক গা ধুব লাগে ঠিক আছে আমি গৈ পাই পেলাই আপোনালোকক আৰু মই দেৱশ্ৰী আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ চিম্পলি দেৱশ্ৰীৰ আন এটি ভিডিঅ'লৈ আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিব যদিহে ভাল লাগে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব তেনেহ'লে ব'লক আমি ভিডিঅ'টো কণ্টিনিউ কৰোঁ হাইৱেৰ এই ৰাস্তাটো কিমানৰ প্ৰিয় আছিল বাৰু কওকচোন কিমান যে ধুনীয়া আছিল চাৰিওফালে গছেৰে মানে ভৰি আছিলে নহয়নে কিন্তু এতিয়া ৰাস্তা বনাবলৈ গৈ পেলাই চাওকচোন গোটেই গছবোৰ কাটি টকলা কৰিলে ইমান যে বেয়া লাগিছে দেখি পেলাই আৰু ফাইনেলি আমি আহি হস্পিটেল পালোহি বৌৰ ওচৰ আৰু মেকক তাতে থৈ আমি আমাৰ মানে ফুৰিবৰ কাৰণে যি আহিছিলোঁ তাৰ কাৰণে যাব ওলালোঁ আমি ক'ত যাম ডিচাইডে কৰিব পৰা নাছিলোঁ লাষ্টত আহি আহি ডেকা চং পালোহি তাতে চাই লওঁ ভিতৰত গৈ যদি ভাল লাগে দেন ইয়াতে আমি কিবা অলপ টাইম থাকিম আৰু নহ'লে হয়তো বেলেগত আকৌ যাম নাজানো ভিতৰত গ'লেহে গম পাম ডেকা চাঙত আজি মই প্ৰথমবাৰৰ কাৰণে আহিছোঁ গোটেইখন আপোনালোকে দেখা পাইছে একদম নেচাৰেল হয় গছ গছনিৰে ভৰা আৰু তলটো আপোনালোকে ইয়াত দেখিছে গোটেই মাটিৰ আছিলে কিন্তু বৰষুণ দি থকাৰ কাৰণে মানে বহুত মানে মাটিবোৰ অলপ হেৰি ঢিলা হৈ গৈছে চ' মাটিৰ গোন্ধ এটাও আহি আছিলে একদম নেচাৰেল পৰিৱেশ বহুত ভাল লাগিছিলে আৰু আপোনালোকে অলপ পিছত এয়া নেচাৰৰ চাউণ্ডো শুনা পাব চৰাই চিৰিকটিৰ মাত বহুত ধুনীয়া লাগিছিলে কিন্তু তাতে মানে আমি বহিব পৰাকৈ কমফৰ্টেবল জেগা নাপালোঁ সেইকাৰণে আমি তাৰ পৰা ঘূৰি আহিব লগা হ'ল আমিতো তাৰ পৰা ৰিটাৰ্ণ আহিলোঁ আহি এতিয়া জাংগল ৰিজৰ্টত আহিছোঁ ইয়াতে ভালেই লাগিছে খালি বহুত ওপৰলৈ উঠিব লাগে অকণমান ভয় লাগিছিলে ওপৰলৈ উঠি আহোঁতে অকণমান ভয় লাগিছিলে একদম পূৰা ষ্ট্ৰেটকৈ ওপৰলৈ উঠি আহে আৰু এই দেৱিকাটো নামিয়ে গৈছিল গাড়ীৰপৰা এতিয়া এইফালে এইফালে গাড়ী পাৰ্কিং কৰি আছে আৰু তাৰপিছত আমি এইফালে যাব লাগিব বহুত মানুহ আহিছে চাওক গাড়ী কিমান আছে ইয়াত পুৰা গাড়ী লাইন গাড়ী থ'বলৈ জেগা নাই বহুত ভিৰ হৈছে আহি লওক অভিজিত হওক অভিজিতত আহি লওক তাৰপিছত আমি ওপৰত গৈ আপোনালোকক দেখাম বাৰু কেনেকুৱা ভিতৰটো ৱা চাওক হাতী আছে দেখিছেনে কি কৈছে অকণমান দেখে ন এইখন বহুত ধুনীয়া আছিলে কিন্তু ছিট নাই একচুৱেলি আজি হৈছে ছানডে চ'
বহুত বেছি মানুহ আহিছে একেবারে সিট নাই আমি বহুত ঘুরি ঘুরি একদম নাপালো সিট নাপালো সো আকো মেবি আমি বেলেগত যাম কতবা যাও রিজর্টখন চাওক বহুত ধুনিয়া আমি নেক্সট কোর্ট যাও চাই লো তারপিছত আকো তাত গিয়ে আপনার দেখাম শুব পারি নে হ্যাঁ শুব পারি ভিডিও কোন করে দিবা না ভয় লাগে শুভ যায় নাকি ভয় লাগে নালাগে ন নালাগে এইখিনি ৰখা ফটো এটা মাৰি দিওঁ আগলৈ আহা এইপিনে আহা এইখিনি আহা সন্মুখলৈ রিজর্ট বিচাৰি বিচাৰি আমাৰ গোটেই দিনটো অৱস্থা নোহোৱা হৈছিলে ফাইনেলি ছয় নম্বৰ ৰিজৰ্টখন আমাৰ পচন্দ হ'লগৈ মাজতে আমি দুখন আপোনালোকক নেদেখুৱালোঁ কাৰণ মোৰ ভিডিঅ' কৰিব নহ'লে কাৰণ তাতে গ'লোঁ আৰু জাষ্ট ভাল নালাগিল গুচি আহিলোঁ আৰু যিখন ৰিজৰ্ট পচন্দ হয় তাত ছিট নাথাকে যিখন ৰিজৰ্টত ছিট থাকে সেইখন ৰিজৰ্ট আমাৰ পচন্দ নহয় কিন্তু লাষ্টত এইখন আমাৰ সবফালৰ পৰা মিলি লাগে চ' আমি এইখনেই চুজ কৰিলোঁ এইফালে আমাৰ কেবিনটো কি আছে আমি সেই তাতে কেবিনটো লৈছিলোঁ কিন্তু ভাল নালাগিল সো আমি আহি গ'লোঁ ইয়াত এটা ফ্রেশ এয়ার এটা ফ্রেশ এয়ার সো ভাল লাগিব কিন্তু অলপ লেতেরা আছিল সো ক্লিনিং করে আছে ইয়াতে অলপ বহিম আর জ্ঞানী হ কিন্তু না ভিডিও হে সব কি করেছে কেনেকুৱা লাগিছে ইয়াত আহি রাইজ সকল এটাও বোলে মুখ চুখ ফুলাই বহি আছে দেখোন কেনেকুৱা লাগিছে কিয় টায়াৰ্ড নেকি আহি গ'ল বৰ সেইখন উঠি উঠি বেয়া পইচা লাগিলে ন ফুলত চকা স্লিপ ঘূৰি যায় ইয়াতে আমি পেট পূজাটো কৰি ঘূৰি মেলি ৰাতি আহি ঘৰ পালোহি দেৱিকাৰ মুডটো অকণমান বেয়া হৈ গ'ল কাৰণ তাই পাহাৰটোত উঠোঁতে বিৰাট ভয় খালে তাই গাড়ীখন নামি যাব ওলাইছিলে আপোনালোকক কৈছোৱেই তো তাৰপিছতে তাই অকণমান ডাউন হৈ গ'ল যি নহওক দিনটো আমি ভালে ভালে পাৰ কৰিলোঁ দেৰিকৈ হ'লেও পেট পূজা কৰিবলৈ পালোঁ আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল তেনেহ'লে